এগৰাকী বিশেষ আৰক্ষী বিষয়া আৰক্ষী উপপৰিদৰ্শক গৰাকীৰ বাবে আসলতে ছটা কই গুছৰৰ খুব ক্ষিপ্ৰভাৱে তদন্ত হুৱাই নহয় ইনভেষ্টিগেচন খুব ভাল হুৱাই নহয় আসলতে ভুক্তভোগীয়ে ন্যায় পাবলৈ সক্ষম হৈছে খুব কম সময়তে আৰু দুখিয়ে পাইছে কঠোৰ শাস্তি আৰু এই গৰাকী উপপৰিদৰ্শক আসলতে দেখৰ সেই 22 গৰাকী মহিলা বিষয়ৰ ভিতৰতে অন্যতম জি গৰাকী হৈছে বিশেষভাৱে সন্মানিত এই বিশেষ তেওঁৰ পাৰদৰ্শিতাৰ বাবে আমি কবলৈ বিচাৰিছো অসম আৰক্ষীৰ এছআই এম থাদৈ সিনহাৰ কথা জিগৰাকী আৰক্ষী বিষয়াৰ তদন্তৰ আৰু খুব ক্ষিপ্ৰ গতিৰ তদন্তৰ ফলত খুব পাৰদৰ্শিতা তদন্ত তেওঁ দেখুৱাৰ ফলতে যেতিয়া তেওঁ কাৰ্বি আংলঙত তেওঁ নিযুক্ত হৈ আছিল কাৰ্বি আংলঙত নিয়োজিত হৈ থকাৰ সময়ছোৱাত ছটাকৈ গোচৰৰ ক্ষেত্ৰত আচলতে ভুক্তভোগীয়ে খুব কম সময়তে ন্যায় পাইছে আৰু দোষীয়ে কঠোৰ শাস্তি পাবলৈ সক্ষম হৈছে দোষী সাৰি যোৱা নাই আৰু সেইবাবে তেওঁ লাভ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মেডেল ফৰ এক্সেলেঞ্চ ইন ইনভেষ্টিগেচন 2023ৰ বঁটা হয় কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ এই মেডেল ফৰ এক্সেলেঞ্চ ইন ইনভেষ্টিগেচন 2023 12 আগষ্টত যি বঁটা দেশৰ 140 গৰাকী বিষয়ালৈ আগবঢ়োৱা হৈছে এই বিষয়াসকলৰ ভিতৰত আছে অসমৰ 4 গৰাকীকৈ আৰক্ষীৰ বিষয়া তেওঁলোক হৈছে এছআই এম থাদৈ সিনহাৰ উপৰিও তেওঁলোক হৈছে ডিচিপি সুৰজিৎ সিং পানেছাৰ ইন্সপেক্টৰ দুৰ্গা কিনকাৰ কুমাৰ আৰু ইন্সপেক্টৰ আৰিফুল হক তেওঁলোক কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ বিশেষ সন্মানৰ বাবে নিৰ্বাচিত হৈছে দেশৰ 140 গৰাকী এই বিষয়ৰ ভিতৰত আছে 22 গৰাকীকৈ মহিলা বিষয়া আৰু এই বিষয়াসকলৰ ভিতৰত আটাইতকৈ বেছি চি বি আইৰ 15 গৰাকী বিষয়া আছে ইয়াৰ লগতে এন আই এ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ আছে 12 গৰাকী বিষয়া ইয়াৰ পিছতে আছে 10 গৰাকী উত্তৰ প্ৰদেশৰ আৰক্ষী বিষয়া 9 গৰাকী কেৰেলা আৰু ৰাজস্থানৰ আৰক্ষী বিষয়া ইয়াৰ ভিতৰত আছে আৰু লগতে 8 তামিলনাডুৰ 7 মধ্যপ্ৰদেশৰ আৰু লগতে 6 গুজৰাটৰ আৰক্ষী বিষয়াও আছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে ভূয়সী প্ৰশংসা কৰিছে এছ আই এম থাদৈ সিনহাৰ আৰু লিখিছে তেওঁৰ বাবে কি ধৰণে 6 গোচৰত যিসকল অভিযুক্ত সেই অভিযুক্তৰ বিৰুদ্ধে শাস্তি হৈছে তেওঁৰ ক্ষিপ্ৰ তদন্তৰ ক্ষেত্ৰতে আৰু তেওঁ খুব সূক্ষ্মভাৱে তদন্ত আগবঢ়াই লৈ যোৱাৰ বাবে আচলতে যি সময়ত অসম আৰক্ষীয়ে ঘোচ লোৱাৰ বাবে বিভিন্ন সময়ত সমালোচিত হৈছে বা হাত দাঙিবলগীয়া হৈছে বা যি সময়ত আচলতে বিভিন্ন তদন্তৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে সফলতা হ'ব পৰা নাই বা অসম আৰক্ষীয়ে পাৰদৰ্শিতা দেখুৱাবলৈ পৰা নাই তেনে সময়ত অসম আৰক্ষীয়ে সমালোচিত হ'বলগীয়া হৈছে বা কোনো কোনো ক্ষেত্ৰত অসম আৰক্ষী বিফল হৈছে যিধৰণে চুৰি ডকাইতি আদি ৰোধ কৰা বা আইন শৃংখলা বৰ্তাই ৰখাৰ ক্ষেত্ৰতো কেতিয়াবা অসম আৰক্ষীৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে ঠিক তেনে সময়তে এইগৰাকী আৰক্ষী বিষয়াৰ লগতে আন 3 আৰক্ষী বিষয়াই যি সুনাম কঢ়িয়াই আনিছে তাক লৈ আচলতে অসম আৰক্ষী যথেষ্ট গৌৰৱান্বিত উল্লেখ কৰিম যে 2018 বৰ্ষৰ পৰা এই ইউনিয়ন হোম মিনিষ্টাৰ্ছ মেডেল ফৰ এক্সেলেঞ্চ ইন ইনভেষ্টিগেশ্যন আৰম্ভ কৰা হৈছিল আৰু প্ৰতি বছৰে 12 আগষ্টত এই বঁটা আগবঢ়োৱা হয়